হয় এই মুহূর্তত মই উপস্থিত আছো কোকৰাঝাৰ চহৰৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় প্ৰাংগণত আজি ৰাজ্যজুৰি অনুষ্ঠিত হৈছে চতুৰ্থ বংগজী ADRE পৰীক্ষা সেই পৰীক্ষাৰ বাবে ৰাজ্যখনৰ আন প্ৰান্তৰ লগতে কোকৰাঝাৰ চহৰত স্থাপন কৰা পৰীক্ষা কেন্দ্ৰসমূহত বিভিন্ন জিলাৰ পৰা পৰীক্ষা দিবৰ কাৰণে তেওঁলোকে যিসকল প্ৰাৰ্থিত্ব প্ৰয়াসী তেওঁলোক আহিছে ইয়াত আপোনালোকে প্ৰত্যক্ষ কৰিবলৈ পাইছে যে কোকৰাঝাৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয় যি পৰীক্ষা কেন্দ্ৰ সেই পৰীক্ষা কেন্দ্ৰৰ সন্মুখত এনেদৰে দেখা গৈছে দীঘলীয়া শাৰী পুৱাৰে পৰাই তেওঁলোকে চতুৰ্থ বৰ্গ যি পৰীক্ষা অনুষ্ঠিত হ'ব তাৰ ইণ্টাৰভিউ দিয়াৰ কাৰণে সাক্ষাৎকাৰ দিয়াৰ কাৰণে তেওঁলোকে আহিছে ৰাতিপুৱাৰ পৰা দীঘলীয়া শাৰীৰ পতা পৰিলক্ষিত হৈছে আপোনালোকে দেখিবলৈ পাইছে মুঠতে চাৰিওফালে এক সুন্দৰ পৰিৱেশ কটকটীয়া আৰক্ষী নিৰাপত্তা বেষ্টনীৰ মাজত তেওঁলোকে এনেদৰে পৰীক্ষা দিবৰ কাৰণে দূৰ দূৰণিৰ পৰা আহিছে কোকৰাঝাৰ চহৰৰ ছোৱালী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ লগতে কোকৰাঝাৰ চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয় কোকৰাঝাৰ চৰকাৰী মহাবিদ্যালয়ৰ বিভিন্ন পৰীক্ষা কেন্দ্ৰত তেওঁলোকে আহিছে এইকাৰণে এনেধৰণে তেওঁলোকে যি পৰীক্ষা হ'ব সেয়া যাতে সুক্ৰমে হয় সম্পূৰ্ণ নিকাকৈ হয় তাৰ বাবে তেওঁলোকে প্ৰচেষ্টা অব্যাহত ৰাখিছে আৰু তেওঁলোকে যি মনত আশা বান্ধি ৰাখিছে যে তেওঁলোকে পৰীক্ষা দি উত্তীৰ্ণ হ'ব তাৰ কাৰণে এনেদৰে তেওঁলোকে আহিছে মই জানিব বিচাৰিম এগৰাকী প্ৰাৰ্থী আছে এইটো ক'ৰ পৰা আহিছে ভণ্টি মই ধুবুৰীৰ পৰা আহিছোঁ ভাল লাগিল চৰকাৰে যিটো ব্যৱস্থা গ্ৰহণ কৰিছে কেনেকুৱা লাগিছে ভাল লাগিছে সকলোৱে সুবিধা পাইছে আৰু কি ক'ব বাইদেউ মানে ভাল লাগিছে এনেকুৱা কি কৰি আৰু আমাৰ দৰে বহুত মহিলা ছোৱালী এনেকৈ কি কৰি কিবা এটা আগবাঢ়িব পাৰিব বুলি আজি ঘৰৰ পৰা ওলাই আহিছোঁ কিমান ভাল লাগিছে এটা পৰীক্ষা দিম বুলি বা কিবা এটা মনৰ বহুত ধৰণৰ এটা আশা লৈ আহিছোঁ যেনিবা এনেকুৱাই আৰু দেখা গৈছে কটকটীয়া আৰক্ষী নিৰাপত্তা ব্যৱস্থা হয় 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 পৰীক্ষা তাৰ মাজত আপোনালোকৰ পৰীক্ষা হয় হয় খুব ভাল লাগিছে এনেকুৱাকৈ নিকা কৰি পৰীক্ষা পাতিছে আৰু তো ভাল লাগিছে হ'ব এনেদৰে তেওঁলোকে মনোভাৱ প্ৰকাশ কৰিছে বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰখনে যিটো ব্যৱস্থা গ্ৰহণ কৰিছে তাৰ বাবে তেওঁলোকে ধন্যবাদ জ্ঞাপন কৰিছে আৰু সম্পূৰ্ণ নিকা আৰু স্বচ্ছভাৱে অনুষ্ঠিত যাতে হয় তাৰ বাবে তেওঁলোকে কামনা কৰিছে আৰু তেওঁলোকৰ পৰীক্ষা ভালে সুক্ৰমে সম্পন্ন হ'ব বুলি তেওঁলোকে ইতিমধ্যে মত প্ৰকাশ কৰিছে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ